Hello students, আজি মই Fundamentals of Computer MCQs part 1 video লৈ আহিছো অৰ্থাৎ objective questions বোৰ লৈ আহিছো যিবোৰ questions মই Fundamentals of Computer Theory ভিডিও বিলাকত মই ডিসকাস কৰিছো সেই টপিক বিলাকক কভাৰ কৰি মই MCQs বোৰ লৈ আহিছো সো যিবোৰ MCQs খুব ইম্পৰ্টেন্ট হয় আৰু তাৰে কিছুমান MCQs আমাৰ বিভিন্ন এক্সাম বিলাকতো আহিছে সো আহা আমি চাই লৈছো কোনবোৰ questions Question number 1 to is the main job of CPU is to carry out program instructions, store data, information for future use, process data and information both A and C. Kuntu hobo ta CPU kaam amar kuntu hobo yate je amar programmer তথ্য নিৰ্দেশসমূহ সম্পাদনা কৰা নে তথ্যবোৰ আমাৰ সংৰক্ষণ কৰা নে আমাৰ তথ্য আৰু আমাৰ তথ্যবিলাক প্ৰসেস কৰা নে both A and C কোনটো আমাৰ आंसर আমি आंसरটো চাই লৈছো ইয়াতে হ'ব আমাৰ आंसरটো both A and C অৰ্থাৎ আমাৰ প্ৰগ্ৰামৰ নিৰ্দেশসমূহ আমাৰ সম্পাদনা কৰাও কাম CPU আৰু আমাৰ তথ্যবিলাকক আমাৰ process কৰা অৰ্থাৎ প্ৰক্ৰিয়াকৰণ কৰাটো আমাৰ আৰু এটা CPU ৰ কাম আৰু এইটো কোৱেশ্চন আমাৰ এলাহাবাদ বেংকৰ পিওৰ এক্সামত আহিছিলে 2011 চনত So next প্ৰশ্নটো হৈছে আমাৰ next MCQ questions হৈছে which of the following is not an input device তলত দিয়া কোনবোৰ আমাৰ input device নহয় keyboard আছে monitor আছে microphone joystick none of the above তাৰে ভিতৰত আমাৰ কোনটো অপচন নহয় ইয়াতে হ'ব আমাৰ आंसरটো হ'ব monitor কাৰণ এতে keyboard microphone joystick গুটেইবোৰ আমাৰ input device অকল monitorটো আমাৰ হল output device আৰু এটো কোৱেশ্চন আহিছিলে SBI 2009 ৰ clerical examত next প্ৰশ্নটো আমি চাই লৈছো output devices make it possible to অৰ্থাৎ output device আমাক কি সম্ভৱ কৰে view and print data scan data input data sending data none of these অৰ্থাৎ আমি ডাটাবোৰ দেখিবলৈ পাও আৰু প্ৰিন্ট কৰিব পাও ডাটা স্ক্যান কৰিব পাও নে ডাটাবোৰ ভৰাব পাৰো নে ডাটাবোৰ পঠিয়াব পাৰো নে তল নে ওপৰত দিয়া কোনো এটাও নহয় কোনটো হ'ব আমাৰ आंसरটো ইয়াতে আমি চাই লৈছো आंसरটো হ'ব আমাৰ view and print data অৰ্থাৎ আমি আউটপুট ডিভাইসৰ সহায়ত আমি ডাটাবোৰ চাব পাৰো আৰু আমি প্ৰয়োজন হলে আমি প্ৰিন্টটো কৰি উলিয়াব পাৰো আৰু এটো আমাৰ আহিছিলে SBI clerical exam 2009 ত so next MCQ টো আমি চাই লৈছো Any data and instruction entered in the memory of a computer is অর্থাৎ যিকোনো তথ্যৰ নিৰ্দেশ আমি কম্পিউটাৰৰ মেমৰি যেটো আমি ভৰাই দিও প্ৰবেশ কৰাও হেতুক আমি কি বুলি কওঁ storage কওঁ নে output নে input নে information নে none of this কোনটো বুলি কওঁ আমি আগতে চাইছো থিওৰি ভিডিও বিলাকত যেটোক আমি input বুলি কওঁ next প্ৰশ্নটো চাই লৈছো 5 নম্বৰ a scanner scans pictures text both picture and text neither picture and text নে none of these অর্থাৎ স্ক্যানারে আমাক কোনটো স্ক্যান করে পিকচার করে নে টেক্সট করে নে পিকচার আৰু টেক্সট দুইটাই করে নে পিকচারও নকৰে টেক্সটও নকৰে সো আমাৰ আনসারটো কি হ'ব আমি চাই লৈছো আনসারটো আমাৰ সি অর্থাৎ both picture and text অর্থাৎ পিকচারও কৰে আমাৰ টেক্সটও কৰে টেক্সট মানে আখৰ নাম্বাৰ আমি যিবোৰ কিবোৰ্ডৰ পৰা টাইপ কৰো সেইবোৰো আমাৰ স্ক্যানাৰৰ সহায়ত আমাৰ স্ক্যান কৰা হয় আৰু এটো কোৱেশ্চন আমাৰ আহিছিলে SBI clerical exam 2009 ত নেক্সট MCQ টো চাই লৈছো The primary device that a computer uses to store information অর্থাৎ কম্পিউটাৰৰ ভিতৰত আমাৰ যেটো আমাৰ মুখ্যটো যেটো আমাৰ সজুলি ব্যৱহাৰ কৰা হয় তথ্যবোৰ সংৰক্ষণ কৰাৰ কাৰণে তাৰে নাম কেটা দিছে কোনটো হ'ব টিভি নে ষ্ট'ৰ হাউস নে ডেস্ক নে হাৰ্ড ড্ৰাইভ নে none of this আমাৰ আনসারটো হ'ব হাৰ্ড ড্ৰাইভ আৰু আমাৰ এটো কোৱেশ্চন আহিছিলে পাঞ্জাব এণ্ড সিন্ধ বেংক ক্লেৰিকেল এক্সাম 2010 ত নেক্সট MCQ টো হ'ল RAM is dash and dash option বিলাক দিয়া আছে যে volatile temporary নে non volatile আৰু temporary নে non volatile temporary নে volatile permanent নে none of these তো volatile মানে হল স্থিৰ সৰি volatile মানে হল আমাৰ অস্থিৰ আৰু temporary হল আমাৰ অস্থায়ী তো আমাৰ RAM টো আমি জানো আমি পঢ়িছো যে RAM টো আমাৰ অস্থায়ী হয় আৰু আমাৰ এটো অস্থিৰ অৰ্থাৎ stable নহয় সো ইয়াতে আমাৰ আনসারটো হ'ব আমাৰ volatile temporary আৰু এটো কোৱেশ্চন আহিছিলে syndicate বেংকৰ এক্সামত আৰু বেংক অফ বৰোদা 2011 ৰ এক্সামতো আহিছিলে এই কোৱেশ্চনটো সো RAM is volatile and temporary 8 নম্বৰ প্ৰশ্নটো চাই লৈছো
storage device found inside the computer. ইয়াৰ আগতে কোৱেশ্চনটো কৰিছিলো যে কম্পিউটাৰৰ ভিতৰত যেটো আমাৰ সংৰক্ষণ কৰা যেটো সজুলি আমি দেখিবলৈ পাওঁ হেতু সজুলি কি বুলি কোৱা হয় CD-ROM কোৱা হয় নে জিপ ডিস্ক নে সুপাৰ ডিস্ক নে হাৰ্ড ডিস্ক নে নান অফ দিস এটা আমাৰ আনসাৰটো হ'ব হাৰ্ড ডিস্ক আৰু এইটো কোৱেশ্চন আহিছিলে আমাৰ 2010 ৰ সিন্ডিকেট বেংকৰ ক্লেৰিকেল এক্সামত নেক্সট 9 নম্বৰ প্ৰশ্নটো চাই লৈছো Computer system has a unit which displays the results from it. অর্থাৎ কম্পিউটার সিস্টেমৰ এটা ইউনিট আছে যেটো আমাৰ কি কৰে আউটপুট বিলাক ৰিজাল্ট বিলাক আমাৰ প্ৰদৰ্শন কৰে আৰু এই ইউনিটটো কি আমাৰ কোনটো ইউনিট হ'ব সেন্ট্রাল প্ৰসেসিং ইউনিট হ'ব নে মেমৰি ইউনিট হ'ব নে ইনপুট ইউনিট হ'ব নে আউটপুট ইউনিট এইবোৰ গুটেইবোৰ টপিক মই যিবোৰ টপিকৰ ওপৰত আজি কোৱেশ্চন বনাই ভিডিও লৈ আহিছো সেই গুটেইবোৰ টপিক মই মোৰ থিওৰি পাৰ্ট কে মোৰ থিওৰি কম্পিউটাৰ ফান্ডামেন্টালছৰ তাতে মই ডিসকাস কৰিছে এক্সপ্লেইন কৰিছো তোমালোকে যদি কোনোবা যদি এই ভিডিওবোৰ চোৱা নাই তোমালোকে ভিডিওবোৰ চাই লবা মই ডেসক্ৰিপচনত লিংক দি দিম আৰু তোমালোকে ভিডিওৰ শেষতো লিংকবোৰ পাই যাবা আৰু কোনোবা যদি নতুন আছে তেতিয়ালে চেনেলটো সাবস্ক্ৰাইব কৰি থবা কাৰণ এইটো চেনেলত মই কম্পিউটাৰ ফান্ডামেন্টালছৰ মোৰ থিওৰি হিচাপত পাৰ্ট কে মই ভিডিও বনাই গৈ থাকিম আৰু সেই টপিক যিমানে কভাৰ কৰি গৈ থাকিম মই টপিক বিলাকৰ ওপৰত মই MCQ বিলাকো দি থাকিম যিবোৰ MCQs স্কুলৰে হওক এক্সাম কলেজৰে হওক বিভিন্ন কম্পিটিটিভ এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেন্ট হ'ব সো ৰেগুলাৰলি তোমালোকে ভিডিওবোৰ চাই থাকিবা খুবে কামত আহিব তোমালোকৰ সো ইয়াৰ এনসাৰটো আমি চাই লৈছো যে কম্পিউটাৰ সিস্টেমৰ আমাৰ কোনটো ইউনিটৰ সহায়ত আমি ৰিজাল্টবোৰ আমি দেখিবলৈ পাওঁ তা ৰিজাল্টবোৰ কোনটো প্ৰদৰ্শন কৰে ইয়াৰ এনসাৰটো হৈছে আমাৰ আউটপুট ইউনিট Question number 10 number 10 to আমি চাই লৈছো a computer can accept textual input with the help of অর্থাৎ কম্পিউটারে কাৰ সহায়ত আমাৰ টেক্সটৰ ইনপুটটো আমাৰ গ্ৰহণ কৰে মাউসৰ সহায়ত নে ভিডিও ক্যামেৰা নে কিবোৰ্ড নে বাৰকোড ৰিডাৰ ইয়াৰ এনসাৰটো আমাৰ কিবোৰ্ড অৰ্থাৎ কিবোৰ্ডত আমি টাইপ কৰি পেলে আমি টেক্সটৰ ডাটাখিনি আমি ভৰাব পাৰো নেক্সট 11 নম্বৰ প্ৰশ্নটো হৈছে we can enter the audio form of data into a computer system with the help of microphone hobo ne scanner ne keyboard ne barcode reader ne none of the above answer to hobo amar অর্থাৎ আমার অডিও আমি যে ভয়েস রেকর্ডিং করু আমি কিহৰ সহায়ত ভৰাব পাৰো মাইক্ৰোফোনৰ সহায়ত আমি ভৰাই দিব পাৰো সো অডিও ইনপুট আমি মাইক্ৰোফোনৰ সহায়ত এন্টাৰ কৰিব পাৰো নেক্সট 12 নম্বৰ কোৱেশ্চনটো হৈছে Which of the following is an output device? তলত দিয়া কোনটো আমাৰ আউটপুট ডিভাইসৰ উদাহৰণ হয় প্ৰিন্টাৰ নে মনিটৰ নে মাউস নে ডি হোল বোথ নে এ এন্ড বি বোথ নে ই দিছে none of the above সো ইয়াতে আমি জানো এইবোৰ আমি অলৰেডি থিওৰি ভিডিও বিলাকত আমি পাইছোৱে তথাপি তোমালোকে যদি নতুনকে চাইছা তেতিয়ালে এনসাৰটো হল যে আউটপুট ডিভাইসৰ আমাৰ উদাহৰণ কোনটো হ'ব both A and B হ'ব অর্থাৎ প্রিন্টার আর মনিটর দুটো আমার আউটপুট ডিভাইসের উদাহরণ আর এই কোয়েশ্চন আহিছিল আমার SBI ক্লারিক্যাল এক্সাম 2009 ত নেক্সট আমি 13 নম্বৰ কোয়েশ্চনটো চাই লৈছো which device is used as the standard pointing device in a graphical user environment অর্থাৎ গ্রাফিকত আমি উইন্ডোজৰ এনভায়রনমেন্ট বুলি কোৱা হয় গ্রাফিক্যাল ইউজাৰ এনভায়রনমেন্ট অর্থাৎ উইন্ডোজত আমি যেটো পয়েন্টিং ডিভাইস ইউজ কৰো সেই পয়েন্টিং ডিভাইসটোৰ নাম কি কিবোর্ড নে মাউস নে জয়স্টিক নে ট্র্যাক বল নে নান অফ দা অ্যাবভ ইয়াতে আমি সকলোৱে জানো এটো হল আমাৰ মাউস আর এই কোয়েশ্চনটো আহিছিলে পাঞ্জাব এন্ড সিন্ধ বেংকৰ পিওর এক্সামত আহিছিলে 2010 ৰ নেক্সট 14 নম্বৰ প্ৰশ্নটো আমি চাই লৈছো The computer monitor is which type of device? অর্থাৎ কম্পিউটাৰ মনিটৰটো আমাৰ কেনেকুৱা ধৰণৰ সজুলিৰ উদাহৰণ এটো আমাৰ স্ক্যানিং নে ইনপুট নে সফটওয়্যার নে আউটপুট নে নান অফ দা অ্যাবভ আমাৰ এনসারটো হ'ব আউটপুট সো কম্পিউটাৰ মনিটৰটো আমাৰ আউটপুট ডিভাইসৰ উদাহৰণ এইটো কোয়েশ্চন আহিছিলে এলাহাবাদ বেংকৰ ক্লাৰিক্যাল এক্সামত 2011 ত নেক্সট আমি 15 নম্বৰ প্ৰশ্নটো চাই লৈছো a printer is this kind of device প্ৰিন্টাৰটো আমাৰ কেনেকুৱা ধৰণৰ ডিভাইস তলত নামবিলাক দিয়া হৈছে ইনপুট নে ওয়ার্ড প্রসেসিং নে আউটপুট এনসারটো হ'ব আমাৰ আউটপুট সো আজিৰ ভিডিওটিত মোৰ ইমানলৈকে আছিলে কোৱেশ্চনছবোৰ তোমালোকে ৰেগুলাৰলি ভিডিওবোৰ চাই থাকিবা মই এনেকে MCQs বোৰ এনেকে পাৰ্ট 1 পাৰ্ট 2 কে বনাই গৈ থাকিম আৰু থিওৰি টপিক বিলাকৰ ওপৰত মই ভিডিও বনাই থাকিম লগতে প্ৰ্যাকটিক্যাল টপিক বিলাকৰ ওপৰত বনাই থাকিম তোমালোকৰ যদি কোৱেশ্চন থাকে খুদিব লগা থাকে বা কিবা টপিকৰ ওপৰত ভিডিও বনাব বিচাৰিছে তোমালোকে মোক কমেন্ট সেকশনত জনাব পাৰা সো আজিৰ ভিডিওটি মই ইমানতে সমাপ্ত কৰিলো থ্যাংক ইউ